নিগমৰ কাণ্ডগ্যৰ হিনতা আমি দেখুৱাব বিচাৰিছো ইয়াতে হাতিগাঁও হাতিগাঁও থানাৰ নিচে কাষতে ৰাস্তা কাষতে যাবলৈ মেলা পাতিছে ইয়াতে আৰু পথচাৰী কাষেৰে পাৰ হৈ গৈছে পথচাৰী কাষেৰে পাৰ হৈ গৈছে আৰু ইয়াতে প্ৰায় কেইবা মিটাৰ দীঘলীয়া যাবৰৰ মেলা পাতিছে যাব চেষ্টা কৰাৰ কোনো ইয়াতে আমি উদ্ঘম নাই আমি সেই দৃশ্য দেখুৱাব চেষ্টা কৰিছোঁ যাবৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ যাবৰৰ মেলা যদি আপুনি চাব বিচাৰিছে তেন্তে আপুনি হাতীগাঁওলৈ আহিব লাগিব হাতীগাঁও থানা যদি হাতীগাঁও চাৰিআলিৰ পৰা আহে হাতীগাঁও থানা চাৰিআলি পাৰ হৈ হাতীগাঁও যি ব্ৰিজখন পোৱাৰ আগতে এইদৰে ডাষ্টবিন খালী ৰাখিছে আৰু এইদৰে আমি দেখুৱাইছোঁ যাবৰৰ মেলা পাতিছে আচলতে পৌৰ নিগমে আৰু এয়া হ'ল পৌৰ নিগম ইয়াতে নতুন আয়ুক্ত আহিছিলে পৌৰ নিগমৰ কমিশ্যনাৰ আৰু আমি সেই দৃশ্য দেখুৱাইছোঁ যাবৰৰ এই মেলাৰ কাষেৰে পথচাৰী পাৰ হৈ গৈছে কাষেৰে মানুহ পাৰ হৈ গৈছে গাড়ী পাৰ হৈ গৈছে আৰু এনেকুৱা প্ৰতিবন্ধময় পৰিৱেশ ইয়াতে সৃষ্টি কৰিছে পৌৰ নিগমে কালি আমি আমবাৰীত এটা নিউজ কৰিছিলোঁ আমবাৰীতো এইধৰণৰ পৰিৱেশ আৰু এইদৰে ভয়ংকৰ এটা পৰিস্থিতি ক'ব লাগিব।